থলুৱা শিপিনীয়ে দখল কৰিছে বজাৰ। অসমীয়া শিপিনীৰ হাতৰ পৰখত প্ৰাণ পাই উঠা বস্ত্ৰই অৱদান আগবঢ়াইছে ৰাজ্যৰ অৰ্থনীতিলৈ। মৌচুমী ভূঞা দাসৰ নেতৃত্বত হাজাৰ হাজাৰ শিপিনীয়ে তাঁতশালত ৰচিছে সপোন। থলুৱা বস্ত্ৰৰে উজ্বলিছে ডিয়ামৌ চিল্ক হাউচ। বিদেশলৈও ৰপ্তানি ডিয়ামৌ চিল্ক হাউচৰ বস্ত্ৰ। যি সময়ত ৰাজ্যৰ হাজাৰ হাজাৰ যুৱক যুৱতীয়ে কৰ্মৰ সন্ধানত বহিৰাজ্যত কাম বিচাৰি হাবাথুৰি খাব লগা হৈছে, তেনে এক সময়তেই মঙলদৈৰ মৌচুমী ভূঞা দাস নামৰ এইগৰাকী মহিলাই ৰাজ্যৰ যুৱতী মহিলাসকলক স্বাৱলম্বী কৰি তুলিবলৈ সক্ষম হৈছে। 2017 চনত 600 টকাৰ থলুৱা শিপিনীয়ে বোৱা বস্ত্ৰৰে আৰম্ভ কৰিছিল ব্যৱসায়। প্ৰথম অৱস্থাত ছ'চিয়েল মাধ্যমেৰে আৰম্ভ কৰিছিল তেওঁৰ ব্যৱসায়। মই ব্যৱসায়টো আজিৰ পৰা মানে 4 বছৰ আগতে আৰম্ভ কৰিছিলোঁ। আৰু আৰম্ভ কৰিছিলোঁ মই আপোনাৰ প্ৰথমতে ধৰক ঘৰত নিজে বোৱা কাপোৰ এযোৰ ফেচবুকত দিছিলোঁ। দিওঁতে বহুতে ভাল পাইছিল কাপোৰযোৰ, আৰু ভাল পোৱাৰ পাছত সকলোৱে মোক যোগাযোগ কৰিছিল যে এই কাপোৰযোৰ ল'ব বিচাৰোঁ, কি কৰিব লাগিব। তেতিয়া মানে মনত ভাব হ'ল সকলোৱে ল'ব বিচাৰি। তেতিয়া মানে মই ইযোৰৰ পিছত সিযোৰ ঘৰতে কাপোৰ বওঁ আৰু অনলাইনত মানে ফেচবুকত দিওঁ, আৰু দিয়াৰ লগতে মানে বহুতে বিচাৰে। তেতিয়া আৰু কাপোৰবিলাক তেনেকৈ কুৰিয়াৰ কৰি পঠাই দিওঁ। তেনেদৰে আৰম্ভ কৰিছিলোঁ আচলতে ব্যৱসায়টো। মাত্ৰ 600 টকাৰে স্বামী শংকৰ দাসৰ সৈতে ব্যৱসায় আৰম্ভ কৰি বৰ্তমান মঙলদৈৰ এইখন ডিয়ামৌ চিল্ক হাউচৰ অধীনত ৰাজ্যৰ বিভিন্ন প্ৰান্তত থলুৱা সাজপাৰ উপলব্ধ হোৱাৰ শাখা খুলিবলৈ সক্ষম হৈছে। তেজপুৰ, মৰিগাঁও, বোকাখাত, বিহপুৰীয়া, বৰপেটা, চানচাৰী, চৰাইদেউ, সাপেখাইটিকে ধৰি মুঠ 43টা স্থানত আছে ডিয়ামৌ চিল্ক হাউচৰ শাখা। মই ভাবিছিলোঁ প্ৰথমতে ডিয়ামৌ বুলি পেজ খুলিছিলোঁ, যিটো নেকি এতিয়া সকলো মুখে মুখে শুনা যায়, সকলোৱে ডিয়ামৌ বিচাৰি আহে। ইয়াতে ধৰক বিভিন্ন ধৰণৰ পাট মুগাৰ পৰা আদি কৰি বোৱা কাপোৰ সকলোবিলাক পোৱা যায়, আৰু দৰা কইনাৰ সাজো পোৱা যায়। গতিকে সকলোৱে বোৱা কাপোৰ পিন্ধিবলৈ বা মেখেলা চাদৰ মানে মনত পৰিলে আমাৰ ডিয়ামৌলৈ আহি যায়, বা ডিয়ামৌৰ পৰা অনলাইন অৰ্ডাৰ কৰি লয়। স্বামীয়ে বিশেষকৈ বেছিকৈ সহায় কৰিছে। প্ৰতিটো খোজত মোৰ স্বামীৰ হাত আছে, তেখেতে মোক অনুপ্ৰেৰণা দিয়ে। গতিকে আমি দুয়োজনে মিলিয়েই ব্যৱসায়টো আৰম্ভ কৰিছিলোঁ, আৰু এতিয়াও এনেদৰে ব্যৱসায়টো কৰি আছোঁ। এতিয়া মোৰ লগত বহুতো হাজাৰ হাজাৰ মহিলা জড়িত হৈ আছে, বিশেষকৈ আমাৰ অসমৰ বিভিন্ন প্ৰান্তত। বিশেষকৈ মোৰ আমাৰ ডিয়ামৌৰ যিটো কালেকশ্যন, সেই কালেকশ্যন বিভিন্ন ঠাইত, বিশেষকৈ 43টা চাব্ৰাঞ্চ আছে, তাতো বহুতকেইগৰাকী মহিলা আগবাঢ়ি আহিছে। আগবাঢ়ি আহি নিজৰ নিজৰ জিলাত তেখেতসকলেও কাপোৰৰ ব্যৱসায় আৰম্ভ কৰিব লৈছে। মঙলদৈৰ চিকদাৰ মাৰ্কেটত থকা এইখন ডিয়ামৌ চিল্ক হাউচৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বিদেশলৈও ৰপ্তানি হৈছে এইসমূহ থলুৱা সাজপাৰ। ইযোৰৰ পিছত সিযোৰ তেনেদৰে বিভিন্ন অসমৰ বাহিৰৰ, আমাৰ ভাৰতবৰ্ষৰ বাহিৰৰ বিভিন্ন ঠাইত কাপোৰবিলাক গৈছিল, কেনেকৈ কুৰিয়াৰ কৰিয়ে পঠাইছিলোঁ। আৰু তাৰ পাছতো মোৰ লগত বহুত মহিলা আগবাঢ়ি আহিল মোৰ লগত, ভাৰতৰ আপোনাৰ ভাৰতৰ বাহিৰৰ উডব্ৰিজ আছে, USA আছে, তেনেদৰে কেলিফৰ্নিয়া, তাৰ ডুবাই, আবুধাবি, তেনেকৈ এতিয়াও আমাৰ গৈ থাকে, তেনেকৈ আমাৰ কাপোৰবিলাক বাহিৰতো যায়। আনহাতে অতি সস্তাতে ডিয়ামৌ চিল্ক হাউচৰ কাপোৰ ক্ৰয় কৰি সুখী গ্ৰাহকসকল। ইয়াতে আহিলে তাৰমানে আপুনি কাপোৰ বহুত ভাল পাব, আৰু কোৱালিটিও বহুত ভাল, আৰু ভাল হ'ব। মই ডিয়ামৌৰ কাপোৰ নিওঁ বাইদেউৰ ওচৰৰ পৰা। বাইদেউ কাপোৰবোৰ বৰ ধুনীয়া ধুনীয়া, সেয়ে চবেই পচন্দ কৰে। মই সেইকাৰণে তাৰ নগাৰ পৰা নিবলৈও আহোঁ, আৰু বাইদেউ ইয়াতে যিটো দাম দিয়ে সেইটো দামতে মই দি থাকোঁ। ভাল লাগে বাইদেউ কাপোৰ পিন্ধি, মানুহেও ভাল পায়। মহিলাসকল আগবাঢ়ি আহক, ভাল লাগিছে। উল্লেখ্য যে ৰাজ্যৰ বহু শিক্ষিত যুৱক যুৱতীয়ে মৌচুমী ভূঞা দাসৰ এই থলুৱা ব্যৱসায়ত জড়িত হৈ স্বাৱলম্বিতাৰ পথ বাছি লৈছে। শিপিনীসকলক এইটোৱে কওঁ যে তেখেতসকলে যিহেতু আমাৰ অসমীয়া সাজপাৰযোৰ, মেখেলা চাদৰযোৰ আমি সকলোৰে আপোন হয়, গতিকে আমি যিযোৰ মেখেলা চাদৰ পিন্ধি ভাল পাওঁ সেইযোৰৰ জৰিয়তে যদি ব্যৱসায় আৰম্ভ কৰি আমাৰ নিজৰ দুই এপইচা ইনকাম কৰিব পাৰোঁ, ধৰক নিজৰ ঘৰখনৰ বা নিজৰ স্বামীকো অলপ সহায় কৰিব পাৰোঁ উপাৰ্জন কৰি, সেইটোৱে আমি বিচাৰোঁ। যি কাৰ্যক এতিয়া সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে। মঙলদৈৰ পৰা লোকেশ্বৰ কলিতা, ঈশান নিউজ।